দেখে খুইবেলা বইনলয় দরিবে মহাগুরু জনকো হেনাত বিদুৰ ৰজনে তীৰ্থ বুদ্ধি হৈবে জাহাত সন্যায়ে আমি ভৰিবে উদৰণ কিমান পুৰুষাৰ্থ থাকিবে লোকৰ মহাধুৰতালি কৰি বৰিবে বচন জানিবে কলোকে সত্য মানুহেতো মুখে পুত্ৰ ভাজ্যা মাত্ৰ কুয়া কামাতুৰ ইয়েতেকে বুলিবে লোক কিবৰ পুণ্য কৰিলে মোৰ হৈবে খ্যাতি হেনদম্ভভাৱে ধৰ্ম আচৰিবে আহাতি ৰাম হেনয় দুষ্মতি ৰাতি পৰব নিষ্ফল কৃষ্ণ ৰজায়ে কিৰিবে হবে পৃথিৱী মংগল চাৰিও জাতিৰ মাজে যিজন বলিষ্ঠ হৈবে আখি ৰাজা সেহি দুৰ্জন নিহিষ্ট লোভাবৃষ্ট হুয়া কৰ্ম কৰিবে কঘোৰ দাৰুণ হৃদয় দুষ্ট যেন ক্ষতসুৰ পিৰিবে প্ৰজাক সুখে নথাকিবে বহি স্ত্ৰী কাঢ়িনিবে বলে ধনকো গ্ৰহী ৰাম চলে বলে নিষ্ফলে ককদু দিয়া নিশ্চৰ বহাইবে মহন তকৌ দিয়া সহিবে নপাৰি পীড়া আছে প্ৰজাকন দখুৰি খেচাইবে শুয়া দেশৰ সহন পৰ্বত বনত পকি নাপাইবে কমন কৃষ্ণ ফল মূল মাংস শাক ভৰিবে
জল অনাবৃষ্টি দুর্ভিক্ষত কত হইবে ক্ষয় তাতো কর সাধি বেদৰ চৰৰাজে সহায় ৰক্ত বৰিখন শীত সহিবে বতাহ ক্ষুধা তৃষ্ণা ব্যাধিত শুই বেককতো নাক নুগুচিব চিন্তা হৃদয় অনহৰিখ কৈ কজাইব কি কহিব নপাইব দিশ কলিৰ লোকৰ মহা মিলিবে বিভূতি হৈবে পৰমায়ু কৃষ্ণ বৰিষ বিঘতি এৰিবে আচাৰ ধৰ্ম বেদৰ বিহিত কুলক্ৰিয়া একো নথা কিবে লিখিত কপাখণ্ড ৱাকি ব্যাপিবে কদেশ কৃষ্ণ লৈবে লোকে পাখণ্ড জন নৰয়ো পদেশ অচলৰ চৰিত হৈ বেকজ তৰাজা মিছা শিক্ষা চুৰবিতি কৰিবে প্ৰজা ধৰিবে চাৰিও জাতি আচাৰ সুতৰ হৈবে অল্প প্ৰমাণ হৃদমনুষ্যৰ তাহাৰ নহিবে আৰ তৰুণ সাগসম হৈবে ধেনু হৰিবে দুধ চাৰিও আশ্ৰমী হৈবে গৃহস্থ ধনয় হাজাৰ কুটুম্বে হৈবে হৃদয় নিশ্ৰয় মাটি অনুপ্ৰমাণ হৈ বেকজ তধান চুত চুত হৈবে বৃক্ষ সমিধ মহান বিজুলি চমক যেন চঞ্চল সদায় মেঘ হব হৈবে ককুলিতটো প্ৰায় অধৰ্মে জুৰিবে আখি ৰাজ্যৰীৰ তহৰ হৈবে ধৰ্ম শূন্য গৃহ সমস্তে কহৰ পৰম দুস্মহ চেষ্টা হৈব মনুষ্যৰ কৃষ্ণ ধৰিবে গাধৰ ধৰ্ম লোকনিৰন্তৰ অবান্ধৱ
তবে ধর্ম কদে ক্ষণ পারিবাস হুকুতমে অধর্মে রিবে হবে রাহাস ধর্ম বুলি কৰম তেৱা ধৰ্ম হৈ ভেজাত মিলাইবে কদু চগলি লোকৰ বিঘাত পাখত আগবে কৰি বেকবে লোপ হেন দেখি শৰণ হৈবে মহা কুহুপ গত প্ৰায় ভৈল চেবে কলিদু ৰাসাদ ভগৱন্ত কৈবন্ত পুনীয় অৱতাৰ ইৰা শুনা সভা খদ পদ মহাভাগ দেখা দেখা কেনে দুষ্ট কলিন হেন জানি হতৰে উপহা বধান কৃষ্ণ বিনে কলিততা ৰন্তানা সংসাৰগত পৰি আশা সমুদায় শ্ৰুতি জ্ঞান নষ্ট ভৈল বিষয় আছে তাহায় ইৰাকাদশৰ বেদক্ষিয়াত থাতে প্ৰাণ কৃষ্ণ বিনে কোনে কৰিবে প্ৰাণ হে কৃষ্ণ প্ৰাণ প্ৰভু কৰো নমস্কাৰ দীননাথ প্ৰভু কৰিও ময় মহেশ্বৰ অনাথ কৃষ্ণ করুকা ধর শরণ নত মহিমজু যদি নিজ কৰ্মৰ বিপাক মোৰ মনে তথাপিতো মেৰুকটো মহাক সর্বদায় তোমার ভিতর সংগ এই দান দিয়া নকো ৰিওৱা ভঙ্গ তুমি সুহৃদ আত্মা পৰম বান্ধৱ জানিয়া বিক্ৰয় কৰিলো তোমাত মরণ সংকটে প্রভু নাসারি
পামুক কৃষ্ণ বোলা ৰাম ৰাম যত সামাজিক